বিয়া হব আছেই। মৰ্ণিং বন্ধুসকল, বহুত দিনৰ মূৰত এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এয়া বৰ্তমান আছোঁ মই গহপুৰত, গৈ আছোঁ অৰুণাচল প্ৰদেশ। আগতে একো কৈ দিছোঁ আজি ক'ত গৈ আছোঁ। ৰাস্তাবোৰ কি সুন্দৰ, কি ধুনীয়া। মোৰ লগত আছে বিকি, ইয়াত একচুৱেলি ইয়াৰ এক্সাম আছে আজি, অল দ্য বেষ্ট। তাৰপিছত আংকল আছে ইয়াতে, আংকলৰ ড্ৰাইভিং ছিটত মই পৰা ওলাইছোঁ, আৰু আণ্টি বহিব আৰু এইটো আণ্টি ৰখি আছে। ভাল লাগিব, আজি ধুনীয়া এক্সপিৰিয়েঞ্চ এটা ল'ম অৰুণাচল প্ৰদেশৰ। নাহৰ লগুণ গৈ আছোঁ, ৰাস্তাবোৰ দেখুৱাম, সেইখনলৈকে চাই থাকিব আৰু কিবা কিবি দেখুৱাম আৰু। কিন্তু লোকেশ্যনটো আগতে কৈ দিছোঁ, চাই থাকিব সেইখনলৈকে। ধলপুৰ মানে গহপুৰৰ পৰা প্ৰায় 15 কিলোমিটাৰমান হ'ব আৰু। আহি পালোঁ ধলপুৰ, আংকলে তামোল খাব আৰু আগত পিনে বহি আছে আণ্টি। এইটো আণ্টি কলেজ এৰি থৈ আহিলোঁ। তাৰপিছত এইটো আণ্টি, আণ্টি পিনে চাই দিয়ক, খাই দি দিয়ক। ইয়াৰ ধলপুৰ মজা, একদম সুন্দৰ। বৰষুণ দিছিলে তথাপিতো ভাল লাগিছে, একদম মজা। আৰু আংকলে তামোল, ইয়াতে তামোল খাব গৈছে আংকলে। অৰুণাচল গৈ আছোঁ, ভাল লাগিব। ৰাস্তাবিলাক চাওক, মজা আৰু, একদম সুন্দৰ, একদম ধুনীয়া ধুনীয়া পৰিৱেশ দেখুৱাম, ৰাস্তা দেখুৱাম, অৰুণাচলৰ লোকসকল কেনেকৈ থাকে সেইবিলাক দেখুৱাম, সকলো চাই থাকক, ভাল লাগিব। বন্ধুসকল, বৰ্তমান পালোঁ আমি বিহপুৰীয়া পলিটেকনিক যোৱা ৰাস্তা, এইটো ইপিনেদি যাব লাগে বিহপুৰীয়া পলিটেকনিক। তেল ভৰাই আছোঁ বৰ্তমান। প্ৰথমে পাম আমি বান্দৰদেৱা, বান্দৰদেৱাৰ পিছত তাতে পাছ চাছ বনাব লাগে। একচুৱেলি মোৰ পাছ আজি নাছিলে, কিবা টেকনিক ওলালোঁ লাষ্টত কম্পিউটাৰটো, সেইসকলে চাই থাকিলে গম পাব মোৰ পাছটো এদিনত কেনেকৈ ওলাল। আৰু গৈ আছোঁ একদম অৰুণাচল প্ৰদেশ সোমাম আৰু, ছেকেণ্ড লাইফত ছেকেণ্ড টাইম অৰুণাচল প্ৰদেশত সোমোৱা এক্সপিৰিয়েঞ্চ হ'ব। ইয়াৰ এক্সাম আছে বেচেৰাটো, একো হেৰি নাই, পুৰা একদম গেটৰ এক্সাম আছে, পঢ়িছে ভালকৈ, কি পাই যাব, ক্ৰেক কৰিব পাৰি জানো, তাৰ কামনা কৰিছোঁ। আপোনালোকে অলপ প্ৰচেছ কৰি দিব আৰু, যদি খৰচটো বুজা যিহেতু কৰি দিব আৰু। বন্ধুসকল, গেট পাছ ল'লোঁ, এয়া আছিলে গেট, এই গেট পাৰ হ'লোঁ, পাছ কিবাকৈ পাৰ হ'লোঁ আৰু, গেট পাছ এটা ল'লোঁ, পাৰ হৈ গ'লোঁ। এতিয়া সোমালোঁ অৰুণাচল প্ৰদেশ বান্দৰদেৱা হৈ। এয়া অৰুণাচল চাওক পিছপিনে, দেখিব পৰা নাই, বৰষুণ অলপ অলপ দি আছে, আগলৈ চাই থাকিলে দেখি পাব। আৰু মজা মজা ভিউ আছে, এই আৰু কি কি দেখি পাম, মই কি কি দেখা পাম, পাহাৰ চাহাৰ মজা মজা, নেভিছখনো আছে, নেভিছখন আছে, তাৰপিছতে আৰু বহুত কিবা কিবি আৰু, নিজুলি পাম, হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট, আণ্টিয়ে চব জানে, আণ্টিয়ে কৈ আছে, মই কৈ আছোঁ আপোনালোকক। আৰু নিউজুলি, প্ৰথমতে নিউজুলি পাম। এটা কথা ভাল লাগে, নিউজুলি পোৱাৰ আগতে পাহাৰীয়া ৰাস্তা কি মজা। এবাৰ আহিছিলোঁ, ইমান এটা মনত নাই, তথাপিতো মানে কেনেকুৱা কেনেকুৱা মনত নাই, কিন্তু আছে বুলি গম পাওঁ, পাহাৰীয়া ৰাস্তা আছে বুলি গম পাওঁ। সেইটো দেখুৱাম, চাই থাকক সেইকলৈকে। কথা তুমি
খন দেখুৱাম একচুয়ালি নামিব নামি পেলাই দেখাব পৰা নাই আপোনালোকক কাৰণ ৰাস্তা খুবেই বেয়া আৰু ই যিহেতু এক্সামত গৈ আছে এক্সামৰ পৰা আহি নামি অলপ ফিউচু দেখুৱাইছোঁ আপোনালোকক বন্ধুসকল বিৰাট ঠাণ্ডা গাড়ীৰ পৰা নামি ল'লোঁ বিকি গ'ল মানে বিশপ গ'ল এক্সাম দিব আমি সোমালোঁ বৰ্তমান দাদা এখন দোকানৰ ওচৰতে মানে এইপিনেদি এক্সামটো এক্সাম দিব এইপিনেদি গৈছে এইপিনেদি এক্সাম তাক থৈ আহিলোঁ তাতে মোবাইল এলাউড নাছিলে সেইকাৰণে কেমেৰা ভিডিঅ' কৰিব নোৱাৰোঁ ওলাওঁতে মই অলপ ক্লিপ দেখুৱাব চেষ্টা কৰিম এতিয়া ডিম ৰুটি খাম আমি ডিম পৰঠা চৰি ডিম পৰঠা খাম আংকুল আছে আণ্টি আছে আমি খাম এতিয়া খাই মেলি অলপ ভিউ দেখুৱাম আশা কৰোঁ আপোনালোকে যিবিলাক ভিউ দেখুৱালোঁ এতিয়ালৈকে সকলোৱে ভালে পালে আৰু ঘূৰি যাওঁতেও কিছুমান ভিউ দেখুৱাম সকলোৱে ভাল পাব আৰু কিবা কিবি দেখুৱাম বন্ধুসকল এয়া হ'ল নাহৰ লগুণ ডিম পৰঠা খালোঁ আংকুল মই আণ্টি বিক্ৰী আছে পাঠা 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 আছে এক্সাম হলত আমি আছোঁ ঘূৰি নাহৰ লগুণত এয়া চব পিছপিনে পাহাৰী গা পাহাৰ চব এইবিলাক যাম যাওঁতে দেখা পাম মজাকৈ একদম একদম ডাৱৰ পৰি আছে আৰু শুনা পাইছে টাৱাঙতো এতিয়াতো হেৰি পৰিয়ে আছে বৰফ পৰিয়ে আছে যোৱা নহ'ব ৰাস্তা খুবেই বেয়া আৰু যিহেতু আংকলে ড্ৰাইভ কৰি আছে আজি যোৱাটো নহ'ব কেতিয়াবা আহিম আকৌ এতিয়া যাওঁতে আমি হাৰমতি হৈ যাম ৰাস্তাবিলাক দেখুৱাম নুমি পেলাই দেখুৱাম আপোনালোকক এতিয়া আছোঁ নাহৰ লগুণ দোকান চোকানবিলাক অলপ বন্ধ হৈ আছে পূজা পালে বুলি শুনিছোঁ পূজাৰ কাৰণে অলপ বন্ধ আছে দোকান পোহাৰবিলাক মজা লাগিছে আৰু আহি বন্ধুসকল এনেই ৰাস্তা ৰাস্তাই ঘূৰি আছিলোঁ পিছপিনে এটা মই বস্তু দেখাব আপোনালোকক দেখাব গৈ আছোঁ অলপ ভিউ সৰু ভিউ এটা আৰু মজা লাগিব চাই থাকক কি ধুনীয়াকৈ ডাৱৰবিলাক পৰি আছে পিছপিনেও পাহাৰ আছে আগপিনেও পাহাৰ এখন আছে সেই পাহাৰখন আপোনালোকক দেখুৱাবলৈ খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ পিছপিনে আণ্টি আংকল মই পূৰা ব্লগৰ কাৰণে শ্বট লৈ আছোঁ আৰু পিছপিনে পাহাৰখন দেখুৱাম এইখন পাহাৰ এইখন গৈ আছোঁ ভিউ পইণ্টটো দেখুৱাবলৈ আপোনালোকক বেক কেমেৰা দি দেখাই দিছোঁ নাহৰ লগুণৰ চেণ্টাৰ হয় ইয়াতে মোৰ লগৰটো এক্সাম দি আছে তাৰপিছত কি এক্সাম দি লওক আৰু অলপ ফান কৰিম অলপ এনজয় কৰিম আমি চাহ পানী খাই অলপ নাহৰ লগুণৰ টাউনখন অলপমান আধা মানে আধা দেখুৱাই সৰু সৰু ভিউ পইণ্ট কেইটামান কেইটামান আপোনালোকক দেখুৱালোঁ এতিয়া চাওক এখন বিৰাট ডাঙৰ ফিল্ড হয় এখন ফিল্ড এখন ফিল্ডখন চাওক এখন অৰুণাচল মানে নাহৰ লগুণত ফিল্ড হয় মানে এখন কিবা কিবি বনাব বনাই আছে কিবা কিবি আৰু এইপিনে আছে টাটা মটৰ্ছ এইটো টাটা মটৰ্ছ ব্লুটো টাটা মটৰ্ছ তাৰ কাষৰ হোৱাইট নৰ্মেল ঘৰটো হৈছে চেণ্টাৰ তাৰ যদি প্ৰপাৰ্টি বুলি জানো শুনিছোঁ এতিয়া এক্সাম দি আছে এক্সাম দিয়াৰ পিছত আৰু অলপ যাম নাহৰ এতিয়া হাৰমতি পিনে ধুনীয়া পাহাৰীয়া এলেকা গাড়ীৰ পৰা ওলাম ঠাণ্ডা অলপ কমিছে এতিয়া বাঢ়িছে 10:30 আমি যেতিয়া নামিছিলোঁ গাড়ীৰ পৰা তেতিয়া ডিগ্ৰী আছিলে 12.5 ডিগ্ৰী চেলচিয়াছ আছিলে
আৰু এতিয়া কিমান আছে মোবাইলত চালে গম পাম দেখুৱাম আপোনালোকক আগৰ আপোনালোকে সকলো ভাল পাব আৰু আপোনালোক যে কৈছিলোঁ মোৰ পাছটো কেনেকুৱা একচুৱেলি পাছটো বনাব পাৰি দুদিন টাইম লাগে এশ টকা চাৰ্জ লয় সেই এশ টকা চাৰ্জটোৰ পিছত আপোনালোকে গেট পাছ যোনটো অৰুণাচল গেট পাছটো পাই যায় আৰু আণ্টিহঁতৰ ঘৰৰ ফেমিলি গোটেইকেইজনৰে মানে পাৰ্মানেণ্ট এটা পাছ আছে মানে অহা যোৱা কৰে দাদা যিহেতু নিয়েৰেষ্টত পৰিছিল আৰু ইয়াতে অহা যোৱা কৰাৰ কাৰণে পাৰ্মানেণ্ট পাছ এটা বনাই ৰাখিছিলে কিন্তু মোৰ কাৰণে পাছ নাই আৰু হঠাৎ মানে মনত পৰিছিল কালি ৰাতি যে আমাৰ পাছ নাই কেনেকৈ যাম কি কৰিছোঁ মোৰ লগৰটোৰ এডমিটখন স্কেন কৰিছোঁ তাত মোৰ ছিগনেচাৰ ভৰাইছোঁ মোৰ ফটো দিছোঁ ভৰাই মেলি পাছ দিছোঁ আহোঁতে গেটত সুধিছে ক'ত যোৱা এক্সাম দিব যাওঁ এডমিটখন চাইছে আৰু আহিব দিছে একো নাই কিন্তু আমি যিহেতু ফুৰিব আহিছোঁ পাছ আগতে লাষ্ট আহোঁতে পাছটো বনাইছিলোঁ বনাইছিলোঁ যদিও এইবাৰ বনোৱা নহ'ল টাইম নাছিলে আৰু ওলোৱা নাছিলোঁ ঘৰৰ পৰা আমি বৰষুণ দিছিলে আৰু অনলাইনতো পাৰি কিন্তু প্ৰচেছটো টাইম হয় টাইম লাগে সেইবাবে আজি এইটো শ্বৰ্টকাট ফৰ্ম লগাই আহিছোঁ ভালে লাগিল এয়া পিছপিনে চাওক কি ধুনীয়া ক্লাউডি একদম তেতিয়া আমি আহোঁতে পূৰা ঠাণ্ডা একদম গোটেই ক্লাউড ক্লিয়াৰলি দেখা পোৱা হৈছিল কাৰণ যেতিয়া ডিগ্ৰীটো কম আছিল গোটেই ক্লাউডছ নামি আছিল মানে ডাৱৰখিনি নামি আছিলে এতিয়া অলপ টেম্পাৰেচাৰটো বাঢ়ি গ'ল কাৰণে এতিয়া চাগে 15-17 ভিতৰতে হ'ব ঠাণ্ডা কিন্তু পূৰা লাগি আছে সেইটো হোৱাৰ কাৰণে হয়তো ডাৱৰখিনি উঠি গ'ল সেইটো চাওক এইটো হৈছে টাটা মটৰছৰ হেৰি আৰু এইটো যে হোৱাইটটো হোৱাইট সৰু ঘৰটো লম্বা ঘৰটো সেইটোত এক্সামটো চলি আছে এক্সামটো হোৱাৰ পিছত ওলাম ওলোৱাৰ ভিডিঅ'টো দেখাম আপোনালোকক তাৰপিছত যাম আমি হাৰমতি পিনে হাৰমতি হৈ আকৌ যাম নাৰায়ণপুৰ হ'ম নাৰায়ণপুৰত বিয়া এখন আছে বিয়া এখন খাই আজি ব্লগটো খতম কৰিম পেটটো পূজা কৰি লওঁ ৰাতিপুৱা ওলাই আহিছিলো হেৰি চেৰি খালো আৰু ডিম পৰঠা কণী পৰঠা মানে খাই ললো খাই লৈ তেতিয়া যিহেতু আমি 9:30 খালো চাগে 9:30 খালো অলপ ভোক চোক লাগে ন ইয়াক ৰখি আছিলো ঘৰৰ পৰা বনাই আনা ভাত ভাজি খাই আছো তাৰপিছত এনাৰ্জি অলপ বনাই লওঁ তাৰপিছত আৰু এইপিনে যাম হাৰমতি হৈ আমি এনেকৈ ওলাম আৰু মই ইমানক চিনি নাপাওঁ আপোনালোকক দেখুৱাই যাম চাই থাকিব মজা একদম মজা একদম পেপাৰখনত অলপ বিৰাট টান আহিছে তাকে কৈ আছে যোনে যোনে গেট এক্সাম দিয়া যোনে যোনে চাই আছা তোমালোকে যদি দিছা আজি এক্সামটো কেনেকুৱা হৈছে ক'বা অহাকালিও কাৰোবাৰ কাৰোবাৰ আছে যদি অহাকালি ভিডিঅ'টো চাইছে কোনোবাই মানে 6 তাৰিখে ভিডিঅ'টো চাইছে তেওঁলোকে কমেণ্টত জনাব কেনেকুৱা পেপাৰ কেনেকুৱা টান হৈছে নে সহজ হৈছে ইমান মানে এক্সপেক্ট কৰিব মাৰ্ক যিহেতু জেনেৰেল বুলি ক'লে আৰু 20 মাৰ্ক কাট অফ থাকে 20 পালে হৈ যায় আৰু নেক্সট ইয়াৰ মোৰ দিব লাগিব তাৰ কাৰণে আজি চাই লৈছোঁ এইবাৰ কেনেকুৱা হয় কেনেকুৱা নহয় হাগিদা খাই লওঁ যাওঁ ধুনীয়া লাগিছে গৈ অলপ অলপ ৰ'দ দিছে ঠাণ্ডা ভাতটো গৈছে
ভাল লাগিছে আৰু অলপ গলে আমি রাজীব গান্ধী ইউনিভার্সিটি মানে অরুণাচলের যখন ডাঙর ইউনিভার্সিটি হয় এইখানের সুমাব নো কারণ আমি বেলেগ বেলেগ কামত যাব লাগবে ন বিয়াও আছে বিয়া সময়টা কোথাও আপনার গেটটি দেখাই দিন একটা ব্লকতে বহুকিটা জায়গা আপনার দেখাবলে চেষ্টা করছো মানে আমি আহি পালো রাজীব গান্ধী ইউনিভার্সিটি যাওয়ার রাস্তাটো সেইটাই আসলে রাস্তা রাজীব গান্ধী ইউনিভার্সিটি যাওয়ার বৰ্তমান আমি অৰুণাচলৰ পৰা ওলাই অসম বৰ্ডাৰ সোমালোঁ অসমত সোমালোঁ এতিয়া আমি হাৰমতি পামেই আৰু অলপমান গ'লেই অলপ দূৰ গ'লেই হাৰমতি পাম ৰাস্তাবিলাক কি ধুনীয়া একদম মকোৱা পকা মজা লাগিলে মিঠা মিঠা কথাৰে মন বসাইলে জুকি চাহনিৰে বেথা পাহৰাই হৃদয়লে অহা চোৱা কৰা সঘনা চাওক কাপোৰ চাপোৰ চেঞ্জ কৰি ললো গাড়ীৰ ভিতৰতে আন্টি আন্টি হাঁহি আছে ইয়াত বিকি আজি কেনেকৈ যে গাড়ী চলাইছে একজাম ভাল হোৱাৰ খুচিত গাড়ী চলাই আছে গাড়ি চলাই আছে গৈ আছো বিয়াখন বিয়াৰ কাৰণে কাপোৰ চাপোৰ চেঞ্জ কৰি ললোঁ ৰাতিপুৱা যিহেতু আহিলোঁ পূৰা যেনেকৈ আছিলোঁ সেনেকৈ গুচি আহিলোঁ বিয়াখন খাওঁ কি হয় কি লাগে কেনেকুৱা লাগে দেখাব চাই লওঁ তাৰপিছত আৰু ঘৰলৈ যাম আৰু আন্টিহঁতৰ ঘৰলৈকে কালি হ'ব ধামাকা ব্লক এটা আহিব কালি আমি দুটা যাম ই আৰু মই যাম কালি ধামাকা ব্লক আহিব চাৰিআলিলৈ আমি গহপুৰ পালোঁ আহি আজি এতিয়া বাজিছে চাৰে চাৰিটা এই ঘড়িটো আনা নাই ঘড়ি থকা বুলি ভাবিছিলোঁ চাৰে চাৰিটা বাজিলে আহি পালোঁ অলপ দোকানত আহিছোঁ এতিয়া যাই লেপৰ তলত সোমাম আৰু আগৰ সকলোৱে ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব এইটো কিবা কবি আজি এক্সপিৰিয়েঞ্চ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আগৰ সকলোৱে ভাল পালে দিয়ক পিছৰ যদি বুজা